এইবাৰ পোহৰলৈ আহিছে বাবাৰ কুকান্ত বাবাৰ বাবেই বিখা উত্তপ্ত পৰিস্থিতি নাম ইন্দ্ৰকল্প তামুলী উৰফে বাবা তামুলী নাম শুনিলে এনে লাগে যেন স্বয়ং ইন্দ্ৰপুৰীৰ পৰা ডাইৰেক্ট অৱতৰণ কৰিছে এই মধ্যম পিছে ভগৱানৰ দেশৰ পৰা অহা যেন লগা এইজন ইন্দ্ৰকল্পৰ কৰ্মকাণ্ডৰ কথা জানিলে আপুনি ক'ব ভাবিছে চাকৈ কি কৰিলে ইন্দ্ৰকল্প উৰফে বাবাই তেনেহলে শুনিব লাগিব বাবাৰ কুকৰ্মৰ কাহিনী ঘৰত অকলশৰে আছিল কিশোৰী কথাটো গম পাই মানুহ নথকা ঘৰত প্ৰৱেশ কৰিলে বাবাই তাৰপিছত হঠাৎ চিঞৰি উঠিল কিশোৰী বুজি পাইছেই নিশ্চয় মানুহ নথকা ঘৰত বাবাৰ প্ৰৱেশৰ পিছতে কিয় চিঞৰি উঠিল কিশোৰী হয় কিশোৰীৰ সৈতে কুকাণ্ডৰ অপচেষ্টা লখিমপুৰ জিলাৰ চিলনিবাৰী আৰক্ষী চকীৰ অন্তৰ্গত ৰামপুৰ কলিতা গাঁৱত আজি এজনী আদিবাসী যুৱতীৰ ওপৰত বাবা তামুলী নামৰ এটা পাখণ্ড নৰপিকাছে কৰিবলৈ বিচাৰিছিল সেইবাবে আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থা এই নৰপিকাছৰ ঘৰত আহি উপস্থিত হৈছোঁ কিন্তু তেওঁ পলাতক অৱস্থাত আছে আমি চিলনিবাৰী আৰক্ষী শাখা আৰক্ষী চকীত বাৰম্বাৰ ফোন মৰাৰ পাছতো এতিয়ালৈকে তেখেতসকলে আহি পেলাই ইয়াত উপস্থিত হোৱা নাই চৌব্বিছ ঘণ্টাৰ ভিতৰত যদি সেই বাবা তামুলী নৰপিকাছক যদি ইয়াত আনি পেলাই প্ৰশাসনে যদি ব্যৱস্থা নকৰে তাৰ ওপৰত আমি আমাৰ নিজৰ মতে যি কৰিব লাগে আমি কৰিম আৰু গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব অন্যথা পৰিস্থিতি ভয়ংকৰ ৰূপত যাবলৈ বাধ্য হ'ব এয়ে সদৌ অসম আদিবাসী ছাত্ৰ সন্থা তৰফৰ পৰা আমি লখিমপুৰ জিলা প্ৰশাসনক অৱগত কৰিছোঁ এৰা শুনিছেই নহয় দিনকাল ভাল নহয় ঘৰতো সুৰক্ষিত নহয় যুৱতী মহিলা ইন্দ্ৰকল্প উৰফে বাবাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আন এক জঘন্য ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিল এগৰাকী কিশোৰী ৰামপুৰৰ এগৰাকী আদিবাসী কিশোৰীৰ ঘৰত কোনো নথকাৰ সুযোগ লৈ অৰ্ধ উলংগ কৰি ধৰ্ষণৰ অপচেষ্টা চলোৱাৰ অভিযোগ ইন্দ্ৰকল্প উৰফে বাবাৰ বিৰুদ্ধে পৰৱৰ্তী সময়ত ছোৱালীজনীৰ চিঞৰ বাখৰ শুনি ঘৰখনত উপস্থিত হয় স্থানীয় ৰাইজ ৰাইজ দেখি পলায়ন বাবাৰ উগ্ৰপতি ধৰি ৰাইজ পালেগৈ ইন্দ্ৰকল্প তামুলী উৰফে বাবাৰ ঘৰ নাই ঘৰতো নাই কিশোৰীৰ সৈতে কুকাণ্ডৰ অপচেষ্টা কৰি ৰাইজৰ ঔকিল খোৱাৰ ভয়ত ঘৰ এৰি পলায়ন বাবাৰ তাৰপিছত ৰাইজৰ প্ৰতিবাদ ঘটনাক লৈ উত্তপ্ত ৰামপুৰ চিলনিবাৰী ইন্দ্ৰকল্প তামুলীক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তিৰ দাবীত ৰাইজৰ প্ৰতিবাদ চিলনিবাৰী আৰক্ষীও পাখণ্ড ইন্দ্ৰকল্পক বিচাৰি চলাইছে অভিযান লখিমপুৰৰ পৰা ইনজামামুল হকৰ ৰিপৰ্ট টাইম 8